নমস্কাৰ সকলো দৰ্শকলৈ মোৰ প্ৰীতি আৰু সম্ভাষণ জনাই আজি মোবাইল সম্পৰ্কে দুটামান কথা ক'বলৈ আহিছোঁ। প্ৰিয় দৰ্শকসকল, মোবাইল লৈ স্কুলত কেতিয়াবা কাজিয়া হৈছেনে আপোনালোকৰ, বা কেতিয়াবা বেয়া পোৱাপুই হৈছেনে? বহুতৰে হয়তো হৈছে, হয়তো প্ৰধান শিক্ষকে বেয়া পাইছে, হয়তো শিক্ষকে বেয়া পাইছে প্ৰধান শিক্ষকে কাঢ়াকৈ কোৱাৰ কাৰণে। এনেকুৱা সমস্যা আমাৰ হৈ থাকে। আচলতে কি, মোবাইলটো আমি ল'ৰা ছোৱালীক কৈ থাকোঁ যে তোমালোকে মোবাইলটো এনিটাইম ইউজ নকৰিবা, পঢ়াৰ সময়ত পঢ়িবা, মোবাইল কৰাৰ সময়ত মোবাইল কৰিবা, এই কথাটো আমি কৈ থাকোঁ। গতিকে শিক্ষক হিচাপে আমি মোবাইলখিনি কৰাৰ সময়ত মোবাইল কৰিম, পঢ়োৱাৰ সময়ত আমি পঢ়াম, এই কৰ্মটো আমি ল'ৰা ছোৱালীক ছিষ্টেমেটিকেলি ভাৱে কৰি দেখুৱাব পাৰিব লাগিব। কেতিয়াবা এনেকুৱা কিছুমান শিক্ষক আছে যে তেওঁলোকে কি কৰে, ক্লাছৰুমটোত মানে কৰ্ম কৰিব দি কিবা এটা লিখিব দি মোবাইলটো টিপি থাকে। কেতিয়াবা পৰীক্ষা হলতো বহুত টিচাৰক মোবাইলটো টিপি থকা দেখা যায়। গতিকে সেই তেনেকুৱা কামবিলাক কৰিব নালাগে। তেনেকুৱা কৰিলে কি হয়, শিক্ষকজনৰ ইমেজটো নষ্ট হয়। মানুহৰ কথা আৰু কৰ্মৰ মাজত এটা মিল থাকিব লাগে। আমি যে মোবাইল এটা ছাত্ৰ ছাত্ৰীৰ পৰা ধৰি পেলাই কেতিয়াবা বেগৰ পৰা লৈ পেলাই আমি প্ৰিন্সিপালক দিওঁ, প্ৰিন্সিপালে গালি গালাজ পাৰিলে, আমি গালি গালাজ পাৰিলোঁ, তাৰপিছত কি কৰিলোঁ, ক্লাছতে আমি মোবাইলটো মানে কিবাকিবি কৰি আছোঁ। ল'ৰা ছোৱালীটো নাজানে আমি কি কৰিছোঁ, ফেচবুক চাইছোঁ নে হোৱাটছআপ চাইছোঁ নে কি চাইছোঁ। গতিকে এই কথাখিনি আমি চিন্তা কৰিবলগীয়া কথা। কিন্তু এতিয়া আটাইতকৈ ডাঙৰ কথা হৈছে যে এই নিষ্ঠাৰ যি প্ৰগ্ৰেম হৈ গ'ল, নিষ্ঠাত এপ দি দিছে, আৰু সেই গতিকে মোবাইলটো লৈ পেলাই আমি টিচাৰ শিক্ষকে ক্লাছত যাব লগাও হ'ব পাৰে। কিবা এটা বস্তু দেখুৱাবলৈ, কিবা এটা কথা দেখুৱাবলৈ, বা মোবাইলটো কেতিয়াবা এপটো আমাৰ যদি প্ৰজেক্টৰ থাকে তাত লগাই দেখুৱাব লগা হ'ব পাৰে। গতিকে শিক্ষকে মোবাইলটো কেনেকৈ ইউজ কৰিব লাগে সেইখিনি কথা কিন্তু ভালকৈ জানিব লাগিব। ক্লাছৰুমত গৈ পেলাই যদি মোবাইলটো তেওঁ টিপাটিপি কৰি আচল মেটেৰিয়েলছখিনি কি শিকাব গৈ আছে, কি দেখুৱাব গৈ আছে, সেইখিনি তেওঁ উলিয়াবই নোৱাৰে। তেনেকৈ কৰোঁতে যদি তেওঁ মানে 10-15 মিনিট পাৰ হৈ যায়, তেতিয়াহ'লে মানে কি হ'ব, বা প্ৰজেক্টত কানেক্ট কৰিব নোৱাৰিলে তেতিয়াহ'লে কি হ'ব, মানে যথেষ্ট অসুবিধা হ'ব, ল'ৰা ছোৱালীৰ ক্ষতি হ'ব, আৰু ল'ৰা ছোৱালীয়ে কিন্তু টেকনিকেলি আপুনি এডভান্স নহয় বুলি ল'ৰা ছোৱালীয়ে ভাবিব। গতিকে এই যে আমাৰ যিবিলাক টেকন'লজি আমাৰ ক্লাছৰুমত ইউজ হ'ব, তাত ছুইচ অভাৰটো আমি খৰকৈ কৰিব পাৰিব লাগিব, মানে খুব ধুনীয়াকৈ। আজি এতিয়া চাৰ্ট এখন দেখুৱাইছোঁ, চাৰ্টখনৰ পৰা আমি কম্পিউটাৰটোত কিবা এটা দেখুৱাম, লগতে কিন্তু চাৰ্টখনৰ পৰা আমি কম্পিউটাৰটোত আকৌ গৈ পেলাই ছুইচটো টিপাৰ লগে লগে কম্পিউটাৰত দেখুৱাব লগা বস্তুখিনি ওলাই যাব লাগিব। মোবাইলৰ পৰা যদি আমি ডিজিটেল বোৰ্ডত কানেক্ট কৰিছোঁ, তেতিয়া মোবাইলটো পটককৈ উলিয়াই পেলাই বস্তুটো ডিজিটেল বোৰ্ডত দেখুৱাব লাগিব। এতিয়া আপুনি বস্তুটো যদি মানে টিপি থাকোঁতে আমাৰ 10 মিনিট গুচি যায়, তেতিয়া মানে ক্লাছৰুমটোৱে আপোনাৰ পঢ়োৱাখিনিয়ে গতিকে মানে নষ্ট হৈ যাব। গতিকে এই কথাবিলাক বহুত জানিবলগীয়া কথা। আৰু ক্লাছৰুমত সাধাৰণতে শিক্ষকে কিবা কাৰণত হয়তো ঘৰত কাৰোবাৰ অসুখ হ'ব পাৰে, কেতিয়াবা বৰ দৰকাৰী ফোন আহিব পাৰে, গতিকে ক্লাছৰুমত মোবাইলটো নিলেও প্ৰতিজন শিক্ষকে চাইলেণ্ট কৰি ৰাখিব লাগে। আৰু ক্লাছৰুমত সোমোৱাৰ লগে লগে যদি শিক্ষকে প্ৰতিদিনাই সোমোৱাৰ আগতে যদি দেখুৱায় যে মই চাইলেণ্ট কৰি লৈছোঁ, ল'ৰা ছোৱালী শিকিব নহয়, ল'ৰা ছোৱালী শিকিব যে আমি ক'ত ক'ত ফোনটো চাইলেণ্ট কৰি ৰাখিব লাগে, গতিকে চাইলেণ্ট কৰি লৈছোঁ। আৰু কেতিয়াবা ল'ৰা ছোৱালীক যদি বিশেষ কাৰণ হয়, ল'ৰা ছোৱালীক ক'ব লাগিব যে মই বিশেষ কাৰণত কিন্তু আজি মোৰ ফোনটো ধৰিব লগা হ'ব পাৰে, বা আৰ্জেণ্ট ফোন আহি গ'ল, আপুনি চাইলেণ্টত ৰাখিছে যেনিবা, আপুনি গম পাইছে এটা আৰ্জেণ্ট ফোন আহিব বা আহি গ'ল, তেতিয়া ল'ৰা ছোৱালীক এক্সকিউজ মি বুলি কয় যে তোমালোকে বেয়া নাপাবা, মই আজি ফোনটো ধৰাৰ বহুত প্ৰয়োজন। এই বিহেভিয়াৰবিলাক ল'ৰা ছোৱালীক শিকাব লাগিব। ঠিক আছে, আজিলৈ ইমানতে সামৰিছোঁ। আৰু এতিয়া নিষ্ঠা অহাৰ পৰা সেই প্ৰিন্সিপাল আৰু মানে শিক্ষকৰ যি মোবাইলৰ কাজিয়াখন নাইকিয়া হ'ব। কিছু শিক্ষকে হয়তো এনেকুৱা ক'ব যে আজি মই ক্লাছত কিবা এটা দেখুৱাব লৈ গৈছোঁ, মোবাইলটো লৈ গৈছোঁ, গতিকে কিছু শিক্ষকে হাৰিও যাব পাৰিব, আৰু কিছু শিক্ষকে সঁচাকৈ ভালদৰে দেখুৱাব বুলি আশা ৰাখিছোঁ। আজিলৈ ইয়াকে ক'লোঁ, ধন্যবাদ।